নমস্কাৰ, ৱেলকাম টু ই জ্ঞানশিলা। ভাৰতৰ বহুকেইজন ব্যক্তিয়ে নিজৰ গুণ গৰিমা, জ্ঞান বুদ্ধি, সাহসিকতা ইত্যাদিৰ জৰিয়তে বুৰঞ্জীত নিজৰ নাম স্বৰ্ণ আখৰেৰে লিখি থৈ গৈছে। আজি মই আপোনালোকক তেনে এগৰাকী মহান বীৰ আৰু বিচক্ষণ সেনাপতিৰ বিষয়ে ক'বলৈ গৈ আছোঁ, যিজনক তেওঁৰ যুদ্ধনীতি, বিচক্ষণ ৰাজনীতি আৰু স্মৰণীয় দেশপ্ৰেমৰ বাবে সম্পূৰ্ণ ভাৰতবৰ্ষৰ বিখ্যাত সেনাপতিসকলৰ ভিতৰৰ অন্যতম বুলি গণ্য কৰা হয়। তেওঁৰ দেশপ্ৰেম আৰু কৰ্তব্যনিষ্ঠাই যুগে যুগে অসম আৰু সমূহ অসমীয়া জাতিক মাতৃভূমিৰ প্ৰেমৰ কথা সোঁৱৰাই আহিছে। মই আপোনালোকক কৈ আছোঁ অসমৰ এগৰাকী সুদক্ষ সন্তান, যোদ্ধা, নায়ক আৰু দেশপ্ৰেমিক বীৰ লাচিত বৰফুকনৰ অদম্য দেশভক্তিৰ কথা। ভাৰতৰ আটাইতকৈ দীঘলীয়া ৰাজবংশসমূহৰ ভিতৰত অন্যতম আছিল অসমৰ আহোম সাম্ৰাজ্য। এই আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠা কৰিছিল চাওলুং চুকাফাই। অসমত আহোমে শাসন কৰি থকাৰ সময়তে দিল্লীৰ মোগল সাম্ৰাজ্য অধিক শক্তিশালী হিচাপে গা কৰি উঠিছিল। তেওঁলোকে সমগ্ৰ ভাৰতবৰ্ষত নিজৰ অধিকাৰ সাব্যস্ত কৰিবৰ বাবে উত্তৰ পূব ভাৰতত প্ৰায় 17 বাৰ আক্ৰমণ কৰিছিল। কিন্তু প্ৰতিবাৰে তেওঁলোকে আহোম সেনাৰ পৰাক্ৰম আৰু যুদ্ধনীতিৰ বাবে হাৰ মানিবলৈ বাধ্য হৈছিল। লাচিত বৰফুকন আছিল আহোম আৰু মোগলৰ মাজত হোৱা শৰাইঘাট যুদ্ধৰ মুখ্য নায়ক, অৰ্থাৎ আহোম সেনাপতি। তেখেতৰ পৰাক্ৰম আৰু বিচক্ষণ বুদ্ধিৰ ফলতে মোগলে অসম আৰু উত্তৰ পূৰ্বাঞ্চল দখলৰ আশা এৰি চিৰদিনলৈ ইয়াৰ পৰা গুচি যাবলৈ বাধ্য হৈছিল। লাচিতৰ জন্ম হৈছিল 24 নৱেম্বৰ 1622 খ্ৰীষ্টাব্দত। তেখেতৰ দেউতাক আছিল মোমাই তামুলী বৰবৰুৱা। আহোম আৰু মোগলৰ মাজৰ সম্পৰ্ক আগৰ পৰাই ইমান ভাল নাছিল, কিয়নো মোগলসকলে কোচসকলক সমৰ্থন কৰিছিল আৰু ইয়াৰ ফলত কোচসকলে আহোম ৰাজ্য সময়ে সময়ে আক্ৰমণ কৰিছিল। 1667 চনত আহোম স্বৰ্গদেউ জয়ধ্বজ সিংহ মোগল বাদশ্বাহ ঔৰংগজেবৰ হাতত বেয়াকৈ পৰাস্ত হয়। ফলত নিজৰ ৰাজ্যৰ এটা বৃহৎ অংশ, অনেক ধন সম্পত্তি, হাতী ঘোঁৰা ইত্যাদিৰ উপৰিও নিজৰ 6 বছৰীয়া কন্যাকো মোগলৰ হাতত গতাই দিবলৈ বাধ্য হয়। ফলত জয়ধ্বজ সিংহ মানসিকভাৱে অতিকৈ ভাঙি পৰে আৰু এদিন মৃত্যুবৰণ কৰে। ইয়াৰ পিছতে চক্ৰধ্বজ সিংহ আহোমসকলৰ স্বৰ্গদেউ হয় আৰু লাচিতক বৰফুকন পাতি গুৱাহাটীক মোগলৰ হাতৰ পৰা উদ্ধাৰ কৰিবলৈ আজ্ঞা দিয়ে। লাচিত বৰফুকন বৰ বিচক্ষণ ব্যক্তি আছিল, সেয়েহে দায়িত্ব গ্ৰহণ কৰিয়ে তেওঁ সেনা আৰু অস্ত্ৰ শস্ত্ৰ নিৰ্মাণৰ কামত লাগি যায় আৰু অসমৰ সেনাক অধিক শক্তিশালী কৰি তুলিবলৈ আপ্ৰাণ চেষ্টা চলাই আহিছিল। মোগলে ঘনে ঘনে অসম আক্ৰমণ কৰিব তৈয়াৰ হৈ আছিল, কিন্তু লাচিতৰ সৈন্য যুদ্ধৰ বাবে প্ৰস্তুত নোহোৱা দেখি লাচিতে গুৱাহাটীত থকা মোগলৰ সেনাপতি ৰামসিংহ, দিলেৰ সিং ইত্যাদিৰ লগত নানা ৰাজনৈতিক সন্ধি কৰাৰ চলেৰে ভিতৰি ভিতৰি যুদ্ধৰ বাবে প্ৰস্তুতি চলাই আহিছিল। লাচিতে জানিছিল যে স্থলযুদ্ধত মোগলৰ লগত অসমীয়া সেনাই কেতিয়াও জয়ী হ'ব নোৱাৰিব, সেয়েহে তেওঁ অসমৰ স্থলযুদ্ধ ঠাইসমূহত ডাঙৰ ডাঙৰ গড় অৰ্থাৎ কিলা বনাব ধৰিছিল, যাতে মোগল সৈন্যই বাধ্য হৈ নৈত যুদ্ধ কৰিবলৈ আহে। কাৰণ লাচিতে জানিছিল যে মোগলসকলৰ জলসেনা অতি দুৰ্বল আৰু লাচিতে তাৰ সুবিধা গ্ৰহণ কৰি তেওঁলোকক হৰুৱাব পাৰিব, ভবামতেই কাম। লাচিতে শৰাইঘাটৰ যুদ্ধৰ আগে আগে বহুকেইটা গড়ৰ নিৰ্মাণ কৰাত লাগি গৈছিল, কিন্তু এই গড়বোৰৰ নিৰ্মাণৰ দায়িত্ব তেওঁৰ নিজৰ মোমায়েকক প্ৰদান কৰিছিল। কিন্তু নিৰ্ধাৰিত সময়ত গড় তৈয়াৰ নোহোৱা দেখি কৰ্তব্যত হেলামি কৰাৰ বাবে তেখেতে নিজৰ হেংদাঙেৰে মোমায়েকৰ গল কাটি দুচয় কৰিছিল আৰু কৈছিল যে দেশতকৈ মোমাই ডাঙৰ নহয়। আজিও শৰাইঘাটৰ পাৰত এই মোমাই কটা গড়টো থকাৰ কথা মানুহে বিশ্বাস কৰে। লাচিতৰ এই
সাবস্ক্রাইব করে যাব। ধন্যবাদ।